হেল্ল' বন্ধুসকল, নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকে দেখা পাই আছে এতিয়া বৰ্তমান চিকেন ড্ৰাই ফ্ৰাই বনাবৰ কাৰণে ৰেডি হ'লে। এয়া আলু ফ্ৰাই হৈ গ'ল। প্ৰথমতে আলু ফ্ৰাই হ'ল, তাৰপিছতে আমি চিকেনখিনি ফ্ৰাই কৰি ল'ম। আৰু এনেকৈ আজি চিকেন ড্ৰাই ফ্ৰাই কেনেকৈ বনাই বা আমি কেনেকুৱা ষ্টাইলত বনাইছোঁ আজি এই বিষয়টো আপোনালোকৰ আগত দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। তো এয়া চাই আছে বন্ধুসকল, চিকেনটো তেলত বৰ্তমান ফ্ৰাই কৰিবৰ কাৰণে দিয়া হৈছে। মোটামুটি 15-20 মিনিটমান সময় এনেকৈ ফ্ৰাই কৰা হ'ব। একদম চিম্পুল চিকেন ড্ৰাই ফ্ৰাই, কিন্তু চিকেন ড্ৰাই ফ্ৰাইৰ পিছত তাৰ পৰা কিছু চিকেন ড্ৰাই ফ্ৰাই ওলাই লোৱাৰ পিছতে তাতে আকৌ পানী দি কিনে মানে অকণমান জুলীয়া বনোৱা হ'ব। কাৰণ কিয়, আমি আজি এই চিকেন এটা চিকেন পোলাও খোৱাৰ কাৰণে ব্যৱস্থা কৰা হৈছে। তো সেইকাৰণে বন্ধুসকল আপোনাৰ চাই লওক এবাৰ, ইমান সুন্দৰ এটা একদম খাওঁ খাওঁ লাগি গৈছে। পিঁয়াজ চিকেনত পিঁয়াজ দিয়া হ'ব, আদা আৰু ৰচুন দিয়া হ'ব, তাৰ লগতে জলকীয়া দিয়া হ'ব, তাৰপিছতে ধনিয়া আৰু জিৰা গুড়ি কৰি কিনে দিয়া হ'ব। তাৰপিছত আৰু বেলেগ একো বস্তু দিয়া ইয়াতে নহ'ব। যেনেকৈ পানী দিয়া হ'ব, যিমানখিনি পানী আপোনালোকক লাগে সেই অনুসাৰে পানী দিব পাৰিব ইয়াতে। আৰু তাতকৈ আৰু বেলেগ ধৰণৰ মছলাবিলাক একো দিয়া নহয় ইয়াতে। একদম চিম্পুল আৰু এনেকৈ যদি বনাই খাওঁ তেতিয়াহ'লে আমাৰ শৰীৰত একো ক্ষতি নহয় বুলি মই ভাবোঁ। যেনেকৈ বহুত মানুহে জ্বলা খোৱাৰ কাৰণে বা মছলা খোৱাৰ কাৰণে গেষ্ট্ৰিক বা নানা ধৰণৰ এনেকুৱা সমস্যা কিছুমান পায়, সেইখিনি ইয়াতে নাপাব। আৰু তো ইমান ধুনীয়াকৈ বনোৱাই ৰেডি হৈয়ে গ'ল বন্ধুসকল। দেখা পাইছে চিকেন ড্ৰাই ফ্ৰাই মোটামুটি তাৰ কালাৰটো আহি গৈছে, আৰু কালাৰ হ'ব লাগিব। তাৰ কাৰণে আমি আৰু অকণ অপেক্ষা কৰিব লাগিব। তো বন্ধুসকল, এনেকৈয়ে অলপ সময়ৰ পিছতে আপোনালোকে দেখা পাব চিকেন ড্ৰাই ফ্ৰাইৰ লগতে চিকেন কাৰী আৰু তাৰ লগতে পোলাও। আৰু কেনেকৈ আজি ইয়াক আমি গ্ৰহণ কৰিম বা কেনেকৈ আমি খাম, ইয়াৰ বিষয়ে আপোনালোকে এবাৰ চাব। এয়া আপোনালোকে দেখা পাই আছে এই মুহূৰ্তত পোলাও ৰেডি হৈছে। বাছ পোলাওটো এতিয়া মিক্স কৰিব লাগে। মিক্স কৰাৰ পিছতে একদম চিম্পুল পোলাও, আৰু এতিয়া কোনো এনেকুৱা বহুত বেছি ষ্টাইলিছ এনেকুৱা পোলাও নহয়। একদম চিম্পুল পোলাও, চিম্পুল চিকেন ড্ৰাই ফ্ৰাই সেনেকৈ আজি আমাৰ ঘৰত বনাবৰ কাৰণে সম্পূৰ্ণৰূপে যুগুত হৈছে, ৰেডি হৈছে। আৰু এয়াই সকলোবিলাক বনাই আছে মোৰ মিছেছে, মোৰ পত্নী বনাই আছে। আৰু আজি বিৰাট সোৱাদ হ'ব, আৰু বিৰাট জুতিৰে আজি আমি এসাঁজ চিকেন পোলাও খাম। যদি আপোনালোকে ইচ্ছা কৰে আমাৰ ঘৰলৈ আহিব পাৰে আৰু এই চিকেন পোলাও আপোনালোকেও গ্ৰহণ কৰিব পাৰে। তো বন্ধুসকল, বহুত ধন্যবাদ আমাৰ এই ভিডিঅ'টো চোৱাৰ কাৰণে। আৰু এই ভিডিঅ'টো এইটো কাৰণে দিছে যে আমি একদম চিম্পুল খাওঁ, বেছি মছলা পাতি এনেকৈ একদমেই কমকৈ খাওঁ। তো আপোনালোকৰ যিমান পাৰে মছলা পাতি নোখোৱাকৈ একদম নৰ্মেল চিকেনতে আপোনালোকে চেষ্টা কৰক খাবৰ কাৰণে। নিশ্চয় শৰীৰটো ভালে থাকিব। আৰু যিমান পাৰে চিকেনটো কমকৈ খোৱা ভাল, কাৰণ কিয় বহুত বেছি খোৱাটো একেবাৰে স্বাস্থ্যৰ কাৰণে বেয়া। সেইকাৰণে যিমান পাৰে কমকৈ খাব। ডেইলি নহয়, সপ্তাহৰ মূৰত এবাৰ এনেকৈ খোৱালে বহুত আমাৰ শৰীৰৰ কাৰণে ভাল। কাৰণ বেছি চিকেন খোৱাৰ কাৰণে মানুহবিলাকৰ কি হৈ যায়, ফেটি লিভাৰ, যেনেকৈ লিভাৰত চৰ্বি জমা হয়। সেই বিষয়টো অকণমান সাৱধান থাকক। এই দেখা পাইছে চিকেন ড্ৰাই ফ্ৰাই হৈ গ'ল। গৰম এতিয়া বৰ্তমান টেষ্ট কৰিবৰ কাৰণে মোক দিছে এইখিনি, আৰু মই এতিয়া বৰ্তমান টেষ্ট কৰিম। আৰু কেনেকুৱা লাগিছে মই আপোনালোক জনাই আছোঁ। বঢ়িয়া টেষ্টি। এয়া হয় চিকেন পোলাও। ধন্যবাদ বন্ধুসকল এই ভিডিঅ' চোৱাৰ কাৰণে।